হেই গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভালেই, মোৰো ভালেই বাৰু। তো আজি গৰু বিহু বুলি ভাবিলোঁ অকণমান আজি ভিডিঅ' বনাওঁ। তো তাকে ভিডিঅ'টো এতিয়া আৰম্ভ কৰি দিলোঁ। ৰাতিপুৱাৰ কাম যি আছিলে ঘৰৰ কৰিলোঁ। তাৰপিছত এতিয়া আৰু আপোনালোকক শুভেচ্ছা জনোৱাই নাই। তো বিহুৰ শুভেচ্ছা থাকিল মোৰ তৰফৰ পৰা আপোনালোকলৈ, সকলোৰে যেন বিহু ভালদৰে যায় তাৰে কামনা কৰিছোঁ। তো এতিয়া আমি গৰু ধুৱাম, যা যোগাৰ কৰিব লাগে। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। গাইজ, বাহিৰত আমাৰ মনুৱে এয়া গৰু ধুবৰ কাৰণে ৰেডি কৰি আছে। বেঙেনা, কেৰেলা, দীঘলতি মাখলতি আৰু এই গাঁঠি দিব মানে পচতীয়া পাত আৰু কলপাত লৈছে, চালনি, এয়া লাও আৰু এয়া তেল। তেল লগাই আহিলে মানে গৰু, তাৰপিছত আমি মানুহ লগাম। আৰু এতিয়া আপুনি ৰেডি কৰি লওঁ, তাৰপিছত গৰু ভা দেখাইছোঁ বলক। আৰু যোৱাকালি আনিছিলোঁ জাতিলাও আৰু দীঘলতি মাখলতি, চাওকহে ইমান কমকৈ দিছে, দাম হৈছে। তো গাইজ, হৈ গ'ল এয়া কি মেলি লোৱা, এয়া লা আৰু এয়া কেৰেলা আৰু এয়া বেঙেনা, এয়া দীঘলতি আৰু এয়া মাখলতি কুটি লোৱা হৈ গ'ল এতিয়া। তো এতিয়া যাম গৰুৰ ওচৰত। গাইজ, আমাৰ মোনো এই গৰু ধুৱাই আছে, আমাৰ টিকলুক, ইয়াৰ নাম টিকলু ৰাখিছোঁ আমি। তো টিকলুক আগত ধুৱাব, তাৰপিছত বাকীকেইটা চাবোন দে, হা চাবোন চাব, পুৰা একদম পালিচ মাৰি আছে, একদম পুৰা লেতেৰা পেতেৰা হৈ আছে, একদম চাফা কৰি দিব। তো খেৰেৰে খহি আছে গাঁৱত পুৰা গা। তাৰপিছত বাকীকেইটা ধুৱাব আৰু এনেকৈ। কান্দো জানা নাই তুই, এতিয়া লা বেঙেনা খুৱাব, গান জোৰকে গা, বৰ গৰু হালোৱা গৰু না বৰ। তো এইবাৰ ডাঙৰটো তিতাও খা, বৰগাই বৰগাই। বৰগৰু নহয় বৰগাই হল। তোক তুই নাখা, তোক খোৱা না এইবাৰ, তুই নাখা, মই খুৱাম দে। তই সেইটো এতিয়া পথাৰত যায় সোনকালে আহিবি দেই, নতুন পঘা দিম আজি, নতুন পঘা দিম, নতুন নতুন যা যা যা। ঐ খেদি আহিছে দেখা নাই, মই ভিডিঅ' কৰিবলৈ গম পাইছোঁ খেদি, যা যা যা, ঐ যা দৌৰ। হে গাইজ, তো গাইজ আজি বিহুৰ দিনাখনে বতৰ বেয়া কৰিলে, তো বৰষুণ আহিব ধৰিছে এতিয়া। তো বিহু বৰষুণ বৰষুণ হ'ল, বৰষুণতে গ'লে বিহু, বিহু পালন কৰি মানে বৰষুণ পালন কৰিম গাইজ, বৰষুণে পালন কৰিব লাগিব, বৰষুণে আহি আছে। তো গাইজ ধুনীয়াকৈ গা পা ধুই আহি ইয়াতে মন মাৰি বহি আছোঁ আৰু, বৰষুণে যিহেতু বিহু বতৰ মন ভাল কৰি থাকিব লাগে, নাচিবোৰ হাঁহি ফূৰ্তি কৰি নাচি বাগি। তো বৰষুণ আহিছে এতিয়া, ক'ত নাচাবাগা, নাচাবাগাও হ'ল তামচা ফূৰ্তি সকলো ফূৰ্তি শেষ। বৰষুণ বৰষুণ পালন কৰক গাইজ, বৰষুণ পালন কৰক। তো কেতিয়াই ঠিক নাই, বুঢ়া একদম আন্ধাৰ আন্ধাৰ হৈয়ে আছে, এই চাচোন আকৌ। গাইজ এতিয়া আৰু মস্ত ৰ'দ দিলে, তো বাহিৰত আহিলোঁ আম নিব। আজি মানে
তিতাই টেঙাই খাই মাঝে বিহুর দিনা হন এইডাল আমার এটাও নাই কিয়া আমার কুহি আর শুকুটা তিতা নেকি আম এটাও নাই কিয়া গছ কামুড়ব লাগিব তিতা হে হয়ে যদি কবার পড়া আর এই পিনে এডাল আছে আমার মনু পঠাই দিছো সিহতর তাকে লব অলক যাও আমি পালি না কেইটা চাও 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 আৰু আছে নাই গছত আমি নাই শুনছানো ওপৰ একদম ডাঙৰ ডাঙৰ আছে হ'ব নাই যদি তো ফ্ৰেণ্ডছ আমি আমলৈ আহিছোঁ চাওঁ আমি দেখি দিম আমি দেখি দিম আম সৰু সৰু তো তিতাৰ লগত আজি টেঙা একেলগে তিতা টেঙা খাব নালাগে বুলি কয় তো আজি আমি খাই দিম আৰু আজি প্ৰথম বিহু বহাগ পহিলা বহাগ হিচাপে প্ৰসাদ দিয়ে মানে আমাৰ আইতা আইতা মারা গৈছে নহয় তাৰ কাৰণে প্ৰসাদ দিব নাপাইবা তো এইখিনি পৰম্পৰা তিতা টেঙা খোৱা হয়নে হয় ন তো এইবার একেবারে পুরা রোদ দিছে এটা বরুণ আইল এটা আর রোদ এনেকে রাস্তা রাস্তায় দিও বলে হয়ে গেছে তো নাসিব বাকি আছে জি পিউলি আর হই কি এনেলি পসলা পসলা লব রাতি পসলা পসলা আর নাই তো গাইস আমার পসলা রেডি হয়ে গেল আজি বিহু বিহু পসলা খাই না কোঠলি চক এবার নিয়ম পানি দিয়ে দিয়েছে পানি সাথে রলে পঘা টিকলো দরকারে যা যোগার করে আছে পঘা আর ইয়াতে এতিয়া সূতারে মেরিয়াব পঘাত তো ইহার আহিব হয়েছে ন টাইম তো এটা ঠিকঠাক করে থাকব রেডি নহলে ইহতক বান্ধি আর পুরান পঘারে বান্ধিব লাগা হব তার কারণে নতুন পঘা আজি আর গধূলি দিব থোপা গধূলি থোপা দিয়ার কারণে যাব যোগাড় করে থাকছে না হ্যাঁ আছে আছে তো ইয়াত এনেকৈ সূতা এনেকৈ মেৰিয়াই মেৰিয়াই দিব গোটেইকেইডালতে এয়া কিবা নিয়ম বোলে আগৰ পৰাই চলি আহিছে তাকে প্ৰতি বছৰে কৰে তো এই বাৰু কৰি আছে আমাৰ মুনুই তো গাইজ আৰু এইপিনে তেতিয়া জানিছিলোঁ আম তো আম চুকি ল'লোঁ ইয়াতে জল পচলা কৰিবৰ কাৰণে নিমখ আৰু জলকীয়া সনা নাই আৰু এইপিনে এয়া কালা দাইল আৰু এয়া শুকতা তিতা বুলি যাব গৈছিলোঁ যিটো মৰাপাত হয় শুকাই থৈ দিয়ে তো আজি টেঙাই তিতাই নাখাব বুলি কয় টেঙা তিতাই খালে এটা আছিলে নহয় কিবা টেঙা তিতা নাখা নল'বা জুতি খাই টেঙাই কৰে সিহঁতি বুলি তো আজি বহাগ বিহুৰ দিনাখন টেঙা তিতাই খাব লাগে এইটো আকৌ বেলেগ নিয়ম ওলোটা তো তাৰ কাৰণে এয়া ৰেডি কৰি ল'লোঁ এইখিনি টেঙা আম এইখিনি চুকি ল'লোঁ মানে নহ'লে নাখাব ন টেঙা হ'ব পৰাৰ কাৰণে নিমখ দিয়া নাই এইখিনি এতিয়া পুৰা একদম জ্বলা পচলা বনাম গোটেইখিনি এইখিনি বেলেগকৈ সেইখিনি আৰু সেইখিনি তাৰপিছত খাম আৰু তো এইখিনিতো এইখিনিতো জ্বলা দিম তো আমাৰ পিনে এনেকুৱা নিয়ম বহাগৰ প্ৰথম দিনাখন তো আৰু আছে ৰাতি কল পচলা ৰাতি কল পচলা বনাব আৰু এইখিনি তিতা তিতা অলপমান বেছি নিমখ দি লওঁ আৰু জ্বলা দিম ৰাতি পচলা যিটো মই বেয়া পাওঁ তো ইয়াৰে অলপ অলপ খাই হ'লেই হ'ল আজি ন তো হৈ গ'ল তো ফ্ৰেণ্ডছ এতিয়া এয়া ৰেডি কৰি ল'লোঁ তো খাব বাকী খাই লৈ মানে বিহু ষ্টাইল কৰিম অকণমান তো যাম অ' বিহু ষ্টাইল কৰিব লাগিব খাই লৈ মানে বিচাৰিব যাম জেতুকা তাকে ষ্টাইল কৰিম জেতুকা বিচাৰিব যাম আজি ভিডিঅ'টো মই এইখিনি শেষ কৰিব ভাবিছোঁ কাজিলৈ ৰৈছোঁ বাই বাই